নমস্কাৰ বন্ধু বান্ধৱীসকল eAcademy টিউটৰিয়েল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকক জনাব বিচাৰিছোঁ আসাম পুলিচৰ তৰফৰ পৰা ওলোৱা অন্য এটা জব আপডেট, য'ত আছে আপোনাৰ 451টা কনষ্টেবল গ্ৰেড 3 পোষ্ট আণ্ডাৰ ডাইৰেক্টৰেট অফ চিভিল ডিফেন্স এণ্ড হোম গাৰ্ডছ আসাম। এই পোষ্টসমূহৰ অনলাইন এপ্লাই কৰাৰ কাৰণে অন্তিম ডেটটো হৈছে আপোনাৰ 30 জুন 2020। গতিকে আহকচোন আজি এই ভিডিঅ'টোৰ জৰিয়তে অফিচিয়েল নটিফিকেশ্যনটো আমাৰ ভালদৰে চাই লওঁ। ইয়াতে নেম অফ দি পোষ্ট হৈছে কনষ্টেবল গাৰ্ডছমেন গ্ৰেড 3 পোষ্ট হয়। টোটেল নাম্বাৰ অফ পোষ্ট দিছে আপোনাৰ 451, য'ত ইউআৰ কাৰণে আছে আপোনাৰ 331, এছটি কাৰণে আছে 43, এছটি হিলৰ কাৰণে আছে 28, এছটি প্লেনৰ কাৰণে আছে আপোনাৰ 49টা পোষ্ট। পে স্কেলটো হৈছে আপোনাৰ 14,000ৰ পৰা 60,500 আৰু লগতে গ্ৰেড পে হৈছে আপোনাৰ 5,600। ইয়াতে ইলিজিবিলিটি ক্ৰাইটেৰিয়াত আপোনাৰ এজটো দিছে 18 ইয়াৰ্ছৰ পৰা 38 ইয়াৰ্ছ হ'ব লাগিব এজন 5 জানুৱাৰী 2020। আৰু লগতে এজ ৰিলেক্সেশ্যন আছে আপোনাৰ 5 ইয়াৰ্ছৰ কাৰণে SC/ST কেণ্ডিডেটসকলৰ কাৰণে, আৰু লগতে 3 ইয়াৰ্ছৰ কাৰণে এজ ৰিলেক্সেশ্যন আছে আপোনাৰ OBC MOBC কেণ্ডিডেটসকলৰ কাৰণে। এডুকেশ্যনেল কোৱালিফিকেশ্যনটো বিচাৰিছে আপোনাৰ H.S.L.C অথবা ক্লাছ 10 পাছ হ'ব লাগিব। লগতে আদাৰ কোৱালিফিকেশ্যনত বিচাৰিছে আপোনাৰ হোম গাৰ্ডছ ট্ৰেইনিং চাৰ্টিফিকেট অথবা NCCৰ এই চাৰ্টিফিকেটখন আপোনালোকৰ থাকিব লাগিব। তাৰপিছত আপোনাৰ ইয়াতে সিলেকশ্যন প্ৰচিডিউৰটো দিছে। সিলেকশ্যন প্ৰচেছটো আপোনাৰ 3টা ফেজত হ'ব। ইয়াতে ফাৰ্ষ্ট টেষ্টটো হৈছে আপোনাৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, নেক্সট হ'ব আপোনাৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট, আৰু তাৰপিছত হ'ব আপোনালোকৰ ৰিটেন টেষ্ট। আৰু ফাইনেল মেৰিট লিষ্টত এই গোটেইবিলাক বস্তু এনালাইজ কৰি পেলাই তেখেতসকলে এখন ফাইনেল মেৰিট লিষ্ট প্ৰস্তুত কৰিব। ইয়াৰ কাৰণে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। আৰু তাৰপিছত দিছে হাউ টু এপ্লাই আপোনালোকে কেনেকৈ এপ্লাই কৰিব। এইটো হৈছে আপোনাৰ যিটো অফিচিয়েল ৱেবছাইট হয় www.H.S.L.C তাত গৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। আৰু অনলাইন এপ্লাই কৰিব পাৰিব আপোনালোকে 10 জুনৰ পৰা, আৰু ইয়াৰে অন্তিম ডেটটো আপোনালোকৰ হৈছে 30 জুনলৈ। গতিকে ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু অনলাইন এপ্লাই ষ্টাৰ্ট হোৱাৰ লগে লগে আপোনালোকে কেনেকৈ ষ্টেপ বাই ষ্টেপ এপ্লাই কৰিব তাৰ সবিশেষ লৈ আমি আপোনালোকৰ ওচৰলৈ এটা ভিডিঅ' লৈ আহিম। গতিকে ভিডিঅ'বোৰ পাই থাকিবৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।